বৰ্তমান কি খবৰ আপোনালোকৰ? দুদিনৰ পৰাতো ব্লগ বনোৱাই নাই, যি গৰম দিছে থাকিবই নোৱাৰা হৈছোঁ। গা ধুলে যেনেকৈ নুধুলে সেনেকৈ একে হৈছে, ক'তো ওলাইও যাব নোৱাৰোঁ ইমান গৰমত। বাচ্চাকেইটা ফুৰিবলৈ যাব খুজি থাকে, লৈয়ে চোৱা নহয় ইমান গৰমত। স্কুলত খুলিলে কি কৰি আছা তোমালোকে? পঢ়ি আছা না কালাৰ কৰি আছা, ড্ৰয়িং কৰি আছা? পঢ়াৰ নাম লৈ এয়ে কৰি থাকা ন? কোৱাচোন, ভালকৈ পঢ়া লিখা কৰিলেহে ভাল মানুহ হ'ব পাৰবা, হয়নে নহয়? আম্মু ভালকৈ পঢ়া লিখা কৰিবা, কৰি থাকা হা, কালাৰ কৰিব নালাগে, কিতাপ ল দে। গুৱাহাটীত যি গৰম দিছে আপোনালোকৰ ফালে কেনেকুৱা দিছে জনাবচোন। গুৱাহাটীতো থাকিব পৰা যোৱা নাই, বেছি গৰমটো গুৱাহাটীতে থাকে ন। গাঁৱত অলপ ভাল লাগে, গছৰ তলৰ ওচৰত বহিব পাৰে, ভাল লাগে আৰু। গাঁৱত লাইন গ'লেও কোনো প্ৰব্লেম নাই, গুৱাহাটীত বহুত প্ৰব্লেম। আজিকালিতো ছ'চিয়েল মিডিয়া খুলিবই নোৱাৰে, ফেচবুকটো খুলিলেই নিউজ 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 নিউজ। কোনোবা এটা ছোৱালীয়ে কৈছিলে মিয়াৰ ধপধপনি নচলে বোলে, এনেকুৱা ছ'চিয়েল মিডিয়াত একচুৱেলি ক'ব নালাগে। কিয়নো মামাই মুছলিম হিন্দুৰ মাজত কাজিয়া লগাই কিনে পিছফাল দি মানে চাই থাকে, আমি ভাই ভনীসকল মিলি থাকিব লাগে। মামাৰতো কামেই সেইটো, জট লগোৱা কামটো। ছোৱালীজনী জাহিদৰ ওপৰত ভিডিঅ' বনাই আছে, জাহিদে ছোৱালীজনীৰ ওপৰত ভিডিঅ' বনাই আছে, সেইবিলাক কৰিব নালাগে ছ'চিয়েল মিডিয়াত আহিব আহি পেলাই। মইনো কি ক'ম, মইতো নতুন মানুহ, নতুন পৰিয়াল আপোনালোকৰ, নতুন পৰিয়ালৰ মানুহ, মই ক'বলগীয়া একো নাই। মামাৰ হৈছে কি সেইটো বুজি পোৱা নাই, মামাই খালি মুছলিম মানুহৰ ওপৰত ভিডিঅ' বনাইছে, মিয়াই বোলে চব্জি দাম বঢ়ালে, মিয়াই বোলে এইটো কৰিলে সেইটো কৰিলে, মিয়াই বোলে মুছলিমে হিন্দু ছোৱালী পলাই লৈ গ'ল, এনেকুৱা নহয় না। মিল মহব্বত ভাল পোৱা সেইটো চবৰে মাজত থাকিব লাগে, হিন্দুৱে মুছলিমক ল'ব, মুছলিমে হিন্দুক ল'ব, সেনেকুৱাহে মিল বাঢ়িব, মহব্বত বাঢ়িব, সমাজখন ভাল হৈ থাকিব। জাত পাত লৈ কেনে মামাই বহুত লাগি থাকে, অসমখনত এটা অশান্তি পইদা কৰি আছে মামায়ে, এনেকুৱা জন্মৰ পিছত দেখাই নাছিলোঁ এনেকুৱা মুখ্যমন্ত্ৰী এনেকুৱা কৰা বুলি। দিয়ক আৰু কি ক'ম, মোৰ পেজটো ফ'ল' কৰি ল'ব, ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, থেংক ইউ। আৰু আপোনালোকে এনেকুৱা মোক আগবঢ়াই লৈ যাই থাকিব, ছাপোৰ্ট কৰিব, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাই থাকিম বুলি আশা কৰিলোঁ, থেংক ইউ।